ধলাহদীয়া ব্ৰিজ গোটেইখিনি দেখুৱাইছোঁ অতি মনোৰম অতি সুন্দৰ প্ৰাকৃতিক নন্দ মোৰ এইটো চাইডে এটা দ্বীপ এটা আছে সৰু দ্বীপ অতি সুন্দৰ দ্বীপ দ্বীপটো মই আপোনালোকক দেখুৱাই আছোঁ চাই থাকক বৰ্তমানলৈকে এছিয়াৰ সবতকৈ দীঘল ব্ৰিজখন এইখনেই ধলাহদীয়াত আমি উঠিছোঁ চাই থাকক গোটেই ধলাহদীয়াৰ লোকেশ্যনটো দেখুৱাম মাজৰ পৰাহে প্ৰাকৃতিক দৃশ্যখিনি ভালকৈ দেখা পায় গোটেই দৃশ্যখিনি দেখুৱাম বৰ্তমান আমি ষ্টাৰ্টিঙত আছোঁ মাজৰ পৰা গোটেই ভিউটো আহে দেখুৱাই যাম চাই থাকক উন্নতি ক্ৰিয়েশ্যন ভিতৰতে দীঘল দলং অসমবাসীয়ে গৌৰৱ কৰিব পাৰে কিন্তু ইয়াতে যিটো মাজতে এটা কদৰ্য পৰিৱেশ হৈছিলে মানুহে পাণ খাব শিখৰ খাব পিকবিলাক ইয়াতে পেলাইছিলে সদৌ ৰাইজলৈ এটাই আহ্বান অসমৰ গৌৰৱ যিহেতুকে ধলাহদীয়া ব্ৰিজ এখন কদৰ্য ৰূপত নাৰাখিব সুন্দৰ কৰি ৰাখক যাতে বাহিৰৰ মানুহে আহি চাই পেলাই কয় যে অতি সুন্দৰ এখন ব্ৰিজ আমি যাতে ইয়াক লৈ গৌৰৱ কৰিব পাৰোঁ সেইসমূহ ৰাইজলৈ এটাই আহ্বান এই ব্ৰিজখন যাতে কদৰ্য ৰূপত কোনেও নাৰাখে এইখিনিয়ে ক'ব লগা খং উঠি যায় মানে বহুত খং উঠিছিলে শদিয়া দলঙৰ ওপৰত খোজকাঢ়ি ধলা ঠাণ্ডা আছে ইফালে অলপ এইটো চাইডৰ পৰিৱেশটো দেখুৱাম বেক চাইডৰ পৰিৱেশটো দেখুৱাম কেমেৰাটো ঘূৰাই লওঁ দেই দি আছোঁ সৌটো দ্বীপটো অতি সুন্দৰ অতি মনোৰম অতি সুন্দৰ ধুনীয়া দ্বীপ চাই থাকি ভালে লাগে চাই থাকক দেখুৱাই যাম অতি সুন্দৰ অতি মৰম লগা আগত অলপ কহুৱা আছে কহুৱাখিনিও দেখুৱাম চাই থাকক